এখন বিবাহ অতিথি আহিছে আৰু গৈছে দৰাক আশীৰ্বাদ দিছে আৰু দিছে উপহাৰ কিন্তু তাৰ মাজতে এক ব্যতিক্ৰমী দৃশ্য বিয়াৰ অভ্যৰ্থনাৰ মাজতে দৰাই বিতৰণ কৰিছে গছৰ পুলি নিজ হাতেৰে অতিথিৰ হাতত তুলি দিছে নিম গছৰ পুলি চাওক এই দৃশ্য যি সময়ত একাংশয়ে গছ কাটি তহিলং কৰাৰ বিপৰীতে পৰিৱেশ বিনষ্ট কৰি আহিছে সেই সময়তে দেখা গ'ল এই ব্যতিক্ৰমী বিয়াভাগ হাজোৰ দীপলাং গাঁৱৰ যুৱক হৰপ্ৰসৰ কলিতাৰ এই গছ ৰোপণ আৰু পৰিৱেশ সংৰক্ষণৰ উৎকৃষ্ট উদাহৰণ দেখি এতিয়া সচেতন মহলে প্ৰশংসা কৰিছে মোৰ আজি যুগ্ম জীৱনৰ প্ৰথম দিনটোত মোৰ এটাই উদ্দেশ্য কৰোণা মহামাৰীয়ে যি গোটেই বিশ্বত মহামাৰীৰ ৰূপ ধাৰণ কৰি আমাৰ গোটেই পৰিৱেশ বিনষ্ট কৰিছে তাৰ প্ৰতি লক্ষ্য ৰাখি তথা আমাৰ সামাজিক দায়বদ্ধতাৰ প্ৰতি লক্ষ্য ৰাখি মই আজি কিছু পৰিমাণে নিম গছৰ পুলি ইয়াত বিতৰণ কৰিছোঁ যাতে সকলোৰে পুলিটো যত্ন সহকাৰে ডাঙৰ দীঘল কৰি প্ৰকৃতিৰ ক্ষেত্ৰত অলপমান হ'লেও অৰিহণা যোগাব বুলি মই আশা ৰাখিছোঁ হাজাৰ পৰা হিৰক দাসৰ ৰিপৰ্ট ৰিচ টাইম।